শুনিছো বাতৰি মাছলৈ অসম মিজোৰাম সীমান্তৰ লাইলাপুৰত মিজো ৰূপিতৰ কিদৰে অসম আৰক্ষীৰ ওপৰত বৰ্বৰ আক্ৰমণ চলাইছিল তাৰ বিৱৰণ দাঙি ধৰিলে আক্ৰমণত গুৰুতৰভাৱে আহত অসম আৰক্ষীৰ এজন জোৱানে আৰক্ষীৰ জোৱানজন ৰঙিয়াৰ কুন্ধিয়া ঘুলিপামৰ মইনুল হক কেইবাদিনো শিলচৰ মেডিকেল কলেজ হস্পিটেলত চিকিৎসাধীন অৱস্থাত আছিল গৃহৰক্ষী জোৱানজন কিছু সুস্থ হৈ চিকিৎসালয়ৰ পৰা ঘৰত উপস্থিত হোৱাৰ পিছতেই মইনুল হকে বৰ্ণনা কৰিলে কিদৰে হাতে হাতে অত্যাধুনিক মাৰণাস্ত্ৰ ডাল আঠিলৈ সীমান্তত থকা অসম আৰক্ষীৰ ওপৰত আক্ৰমণ চলাই গ'ল মিজো ৰূপিতৰ যিটো ঘটনা হ'ল সেইটো মোক একচুৱেলি মই নাজানো যে সেনেকুৱা ঘটনা হ'ব বুলি কিন্তু মই যেতিয়া থলা থানালৈকে গ'লোঁ থলা থানালৈকে মই নাজানো যে তাত হেৰি হ'ব আজি বৰ্ডাৰ কিবা এটা গণ্ডগোল হ'ব যেতিয়া লাইলাপুৰলৈ গ'ল লাইলাপুৰত যোৱাৰ পিছত মোক ভিতৰত আমাক মিজোৰ এটা কেম্প আছিলে কেম্পটোলৈকে লৈ গ'ল কেম্পটো পাৰ কৰি আমাক লৈ গুচি গৈছিলে কেম্পটো পাৰ কৰি লৈ যোৱাৰ পিছত আমাক তাত ৰাখিব দিলে ৰাখিলোঁ তাত গাড়ী তাৰপিছত মিজোৰ লগত কথা বতৰা কিবা চলি আছিলে আমাৰ দুখন গাড়ী তিনিখন গাড়ী আছিলে আগৰ ফালে চাহাবৰ গাড়ী ঘূৰাই লৈ আহিলে আমাৰ তিনিখন গাড়ী ঘূৰাই আনিব দিয়া নাছিলে তাৰপিছত এখন থাৰ ভাঙি পেলাইছে আৰু এখন বলৰো এখনো ভাঙি পেলাইছে এছ পি চাৰৰ সেইখন কাছাৰ এছ পি চাৰৰ আৰু মোৰ লগত যোৱা থাৰ এখনো ভাঙি পেলাইছে মোক কোবালে বহুত কোবালে বৰষুণ পৰা দিছে পূৰা পাথৰ এনেকুৱা মাৰিছে নহয় বহুত মাৰিছে আৰু গিল্টিছ মাৰিছে মাথাত তিনিটামান গিল্টিছে পৰিছে তাৰপিছততো অলপ মই গাড়ীখন ঘূৰাই অকণমান আনি অনাৰ পিছতে গুলাগুলি হয় গুলাগুলি হোৱাৰ পিছৰ পৰা মই অকণমান অহাৰ পিছত মই একো গম নাপাওঁ আৰু তাৰপিছত মই চেঞ্চেলছ হৈ গৈছোঁ বোলে মোৰ লগৰ ড্ৰাইভাৰজনে মোক ঢলা মেডিকেললৈকে লৈ আহে ঢলা মেডিকেলৰ পৰাই আকৌ আমাক মৰাবিলাক পাব্লিকে মাৰিছে বহুত পাব্লিকে আহিছে মিজো পাব্লিক আহিছে পাব্লিকে মাৰিছে চিভিলত আছে পুলিচে নে আৰক্ষীয়ে নে কি নাজানো আৰু দেখা অস্ত্ৰ আছে AK-47 আছে লাঠি আছে দাও আছে বহুত কিবা কানি আছে লগত পাথৰ মাৰিছে